নমস্কাৰ বন্ধু বান্ধৱীসকল, ডিজিটেল নগাঁও চুলিলৈ স্বাগতম জনাইছোঁ। যদি মোৰ চেনেলত নতুনকৈ আহিছে, স্ক্ৰীনত দিয়া ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি দিব। আজি মোৰ থাম্বনেইলটো চাই গম পাইছে লাখপতি বাইদেউৰ 10,000 টকা কেতিয়া সোমাব আৰু ট্ৰেইনিঙত কি কি প্ৰশ্ন সুধিব। তো আপোনালোকৰ লগত গোটেইখিনি আলোচনা কৰিম, আপোনালোকে ভালদৰে বুজি লওক যে যদি আপোনালোকৰ টকাটো কেতিয়া সোমাব। টকাটো আপোনালোকৰ জুন মানে জুলাই আগষ্টৰ ভিতৰত আপোনালোকৰ 10,000 টকাটো সোমাই যাব। আৰু ট্ৰেইনিংটো কেতিয়া হ'ব, মানে ট্ৰেইনিং হোৱাৰ আগতে আপোনালোকৰ মোবাইলত এটা মেছেজ আহিব, চবৰে বহুতৰ আহিছে, যাৰ যাৰ আহিছে তেওঁলোকৰ এটা ট্ৰেইনিং হ'ব। মানে যাৰ যাৰ কাগজ আপডেট কৰি আছে, মানে ফাইলখিনি চবৰে বেলেগ বেলেগ কৰিছে ন, তো ফাইলখিনি যাৰ যাৰ ৰেজিষ্ট্ৰেশ্যন কৰিছে, ৰেজিষ্টাৰ কৰিছে, মানে ছাবমিট কৰিছে, তেওঁলোকৰ মেছেজ আহি গ'ল। আৰু যাৰ যাৰ কৰা নাই, তেওঁলোকৰ ছাবমিট হোৱা নাই এতিয়াও, বুজি পালে। তাৰপিছত ছাবমিট হোৱাৰ পিছত মেছেজটো আহিব, মেছেজ অহাৰ পিছত ট্ৰেইনিং হ'ব। ট্ৰেইনিঙত কি কি সুধিব, আপোনালোকৰ ল'ৰা ছোৱালী কথা সুধিব, তাৰপিছত আপোনালোকৰ ব্যৱসায় যে কৰিব, ব্যৱসায়টো কেনেকৈ কৰিব, কি কথা, এইবিলাকেই আলোচনা কৰিব। তাতকৈ বেছি আৰু একো নুসুধে আপোনালোকৰ, যদি এইটোও সুধিব পাৰে আপোনালোকৰ ব্লক কি, গাঁও ক'ত, কি কথা, এইবিলাক জানিব পাৰে। আপোনালোকৰ এই ব্যৱসায়টো কিমান বছৰ ধৰি কৰি আছে, যিখিনি ধৰক আপোনালোকৰ ফৰ্মটোত লিখিছিলে বিজনেছ প্লেনিঙত, তাত লিখাই আছে ন, তাতটো আপোনালোকে জানেই ন কেনেকৈ লিখিছে। তাৰ পৰা যদি সুধে তেতিয়া আপোনালোকৰ বিজনেছ প্লেনিঙৰ বিষয়ে কৈ দিব। আৰু 10,000 টকাটো কিন্তু আপোনালোকক খাবলৈ দিয়া নাই, খাবলৈ দিয়া নাই মানে কি, কিছুমানে ভাবিব মোবাইল লৈ ল'ম, কিছুমানে ভাবিব কাপোৰ লৈ ল'ম, এতিয়া মানে এইবিলাকেই ভাবি থাকে। আৰু আপোনালোকে নলৈ পেলাই আপোনালোকে দেখাই দিব সকলোৱে, আমাৰ মহিলাসকলে সকলোৱে দেখাই দিব যে 10,000 টকা লৈ আমি কিবা এটা কৰিম। আৰু যদি আপোনালোকে আপোনালোকে কিবা মানে কৰিব যদি বিচাৰে, যদি আপোনালোকে নোৱাৰিছে, যদি আপোনালোকৰ মানে বুজি মানে বুজা নাই কেনেকৈ কি কৰিব লাগে, যদি সুধিব লাগে মোক, আমাক সুধিব, মোক সুধিব পাৰে, মোক কমেণ্টত জনাব পাৰে যে কেনেকৈ বিজনেছটো কৰিলে ভাল হ'ব, কি বিজনেছ কৰিলে ভাল হ'ব। যদি আপোনালোকে জানিব বিচাৰে মোক কমেণ্ট কৰিব, মই আপোনালোকক ক'ম যে বিজনেছ কেনেকৈ কৰিব লাগে। আৰু ময়োতো এপ্লাই কৰিছোঁ যে ময়ো পাব পাৰোঁ 10,000 টকাটো। যদি পাওঁ, মই কি 10,000 টকা দি কি কি কৰিছোঁ, কেনেকৈ কৰিছোঁ, আপোনালোকৰ লগত সকলো কথা আলোচনা কৰিম আৰু সকলো কথা মানে ক'ম যে কেনেকৈ কি কৰিব লাগে। আশা কৰোঁ মোৰ ভিডিঅ'ৰ গোটেইখিনি কথা বুজি পাইছে। মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।